হেল্ল' এভৰিৱান, আছামিজ তাৰকা চেনেলটোলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি বাটাৰ চিকেন ৰেচিপি এটা লৈ আহিছোঁ। গতিকে ৰেচিপিটো শেষলৈকে চাব আৰু ভাল পালে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলোঁ। বাটাৰ চিকেন বনাবৰ কাৰণে চিকেন লৈছোঁ আধা কেজি। এতিয়া চিকেনখিনি মেৰিনেট কৰিব লাগিব। প্ৰথমতে দৈ লৈছোঁ, হাংকাৰ দৈখিনি দি দিছোঁ। 2 চামুচ লৈছোঁ দৈ। ৰহুন পেষ্ট 1 চামুচ, আদাৰ পেষ্ট 1 চামুচ, নিমখ লৈছোঁ, কাশ্মীৰী জলকীয়া গুড়ি লৈছোঁ 1 চামুচ, হালধি গুড়ি 1 চামুচ লৈছোঁ। এইখিনি ইয়াত দি দিছোঁ। এতিয়া হাতেৰে মিলাই এইখিনি মেৰিনেট কৰি থৈ দিম। এতিয়া 20 মিনিটৰ কাৰণে থৈ দিম। এতিয়া গ্ৰেভিখিনিৰ কাৰণে লৈছোঁ পিঁয়াজ, ডাঙৰ পিঁয়াজ 2টা কাটি লৈছোঁ, ৰহুন লৈছোঁ 10 আদা সৰু সৰুকৈ কাটি লৈছোঁ, কেঁচা জলকীয়া লৈছোঁ 2টা, এনেকৈ কাটি লৈছোঁ। বিলাহী ডাঙৰ চাইজৰ বিলাহী 2টা লৈছোঁ, সেইখিনিও কাটি লৈছোঁ। কষ্টুৰি মেথি লৈছোঁ অলপমান, ক্ৰীম লৈছোঁ 2 চামুচ, বাটাৰ লৈছোঁ, শুকান মছলা আছে, গৰম মছলা 1 চামুচ, ৰঙা জলকীয়া গুড়ি 1 চামুচ, জিৰা গুড়ি 1 চামুচ, ধনিয়া গুড়ি 1 চামুচ, হালধি 1 চামুচ, নিমখ সোৱাদ অনুসৰি, জিৰা 1 চামুচ লৈছোঁ, তেজপাত 2 খিলা, দালচেনি 1 ফুট, লং 4টা, জালুক লৈছোঁ 5টামান আৰু কাজু লৈছোঁ 10-12টামান। এইফালে কেৰাহী এখন উঠাই দিছোঁ, তাতে বাটাৰ দি দিম 1 চামুচ। বাটাৰখিনি গৰম হৈ গ'ল। এতিয়া শুকান মছলাখিনি দি দিছোঁ ইয়াতে। এতিয়া ৰহুনখিনি দি দিম, লগতে আদাখিনি দি দিছোঁ, জলকীয়াখিনিও দি দিম। এতিয়া কাটি লোৱা পিঁয়াজখিনি দি দিছোঁ। এতিয়া বিলাহীখিনি দি দিম। লগতে কাজুখিনি দি দিছোঁ। এতিয়া বিলাহীখিনি সিজিবৰ কাৰণে অলপমান নিমখ দি দিম। দুই মিনিট সময় এইখিনি গোটেইখিনি ভাজি ল'ম। এই গোটেইখিনি 2 মিনিট ভাজি ল'লোঁ। এতিয়া অলপমান পানী দি সিজাই ল'ম। ঢাকনিখন বন্ধ কৰি দিছোঁ। এতিয়া ঢাকনিখন খুলি চাইছোঁ। দেখিছে গোটেইখিনি কোমল হৈ আহিছে, সিজি গৈছে। এতিয়া গেছটো বন্ধ কৰি দিম আৰু এইখিনি ঠাণ্ডা হ'বলৈ দিম। এতিয়া পেন এখন উঠাই দিছোঁ, তাতে ৰিফাইন তেল দি দিম। এতিয়া তেলখিনি গৰম হৈ গ'ল। এতিয়া মেৰিনেট কৰি লোৱা চিকেনখিনি দি দিম। 1 চামুচ গৰম মছলা দি দিছোঁ ইয়াতে। যিহেতুকে মেৰিনেট কৰোঁতে গৰম মছলা দিয়া নাছিলোঁ, সেইকাৰণে দি দিছোঁ। মেৰিনেট কৰোঁতেও দি দিব পাৰি আপোনালোকে ইচ্ছা কৰিলে। এতিয়া চিকেনখিনি এতিয়া অলপ সময় ভাজি ল'ম এনেকৈ কম জুইত। এতিয়া চিকেনখিনি চাই লৈছোঁ। চিকেনখিনি মই টোটেল 8 মিনিটমান সময় এনেকৈ ঢাকন নোহোৱাকৈ ভাজি লৈছোঁ। সিজিছেনে চাই লৈছোঁ।
হৈছে 70% মান সিজি গৈছে 30% মই গ্ৰেভিখিনিৰ লগত সিজাই ল'ম এতিয়া গেছটো বন্ধ কৰি দিছোঁ এতিয়া মছলাখিনিও ঠাণ্ডা হৈ গৈছে এতিয়া মিক্সি জাৰ এটা লৈ লৈছোঁ ইয়াৰ পৰা তেজপাতখিনি সাইড কৰি দিম আৰু দালচেনিখিনি দিছোঁ ইয়াতে এইখিনি মিহিকৈ পিচি ল'ম পেষ্টখিনি পিচি ল'লোঁ এইফালে কেৰাহী এখন উঠাই দিছোঁ তাতে বাটাৰ দি দিছোঁ লগতে অলপ ৰিফাইন তেল দি দিম এতিয়া শুকান মছলাখিনি দি দিছোঁ ইয়াতে মিলাই দিছোঁ গোটেইখিনি 1 মিনিটমান সময় ভাজি ল'ম এতিয়া পিচি লোৱা গ্ৰেভিখিনি দি দিছোঁ কম জুইত 2 মিনিটমান সময় ভাজি ল'ম এনেকৈ বহুত ডাঠ লাগিছে গতিকে অলপ পানী দি দিম ইয়াতে আধা গিলাচমান পানী দি দিলোঁ এতিয়া ঢাকন এখন বন্ধ কৰি উতল আহিবলৈ দি ল'ম এতিয়া ঢাকনিখন খুলি চাই লওঁ উতল আহি গৈছে এতিয়া ভাজি লোৱা চিকেনখিনি দি দিম সোৱাদ অনুসৰি নিমখ দি দিম নিমখ আগতেও দিছোঁ গতিকে অলপ দি দিছোঁ এতিয়া গৰম মছলা দি দিম আধা চামুচ এতিয়া ঢাকন বন্ধ কৰি 7 মিনিটমান সময় উতলিবলৈ দিম এনেকৈ জুইটো কমকৈ দিছোঁ এতিয়া ঢাকনিখনে গুচাই চাই লওঁ এতিয়া ক্ৰীম অলপ দি দিম এতিয়া শেষত কস্তুৰী মেথিখিনি দি দিছোঁ এক মিনিট সময় এনেকৈ ভাজি ল'ম অলপ বাটাৰ দি দিছোঁ আৰু অলপ ক্ৰীম দি দিছোঁ এয়া ৰেডি হৈ গ'ল